গৰম গৰম কচৰি খাই সকলোৱে ভাল পায়। সেয়েহে আজি বনাব লৈছোঁ পিঁয়াজী কচৰি। মই ময়দা লৈ লৈছোঁ। ময়দা লৈছোঁ 2 চামুচ। পাঁচফোৰণ লৈছোঁ। মই মেথিটো লোৱা নাই, আপোনালোকে মেথি গুটিটো ব্যৱহাৰ কৰিলে কৰিব পাৰিব। নিমখ লৈছোঁ। এতিয়া ইয়াতে মই তেল দি ল'ম। তেল দি ভালদৰে খচিব লাগিব। তেল দি ভালদৰে খচিলে হ'ল। মোৰ এতিয়া খচা হৈ গ'ল। এতিয়া এনেদৰে মুঠি মাৰি এনেদৰে চাব, যদি ভাঙি নাযায় তেতিয়াহ'লে হৈছে। এতিয়া পানী ল'ব লাগিব। পানীটো মই ঠাণ্ডা পানী লৈছোঁ, গৰম পানী লোৱা নাই। আটা খচাৰ দৰে খচিব লাগে। আটাত তেলটো কমাই দিওঁ আৰু ইয়াতে তেলটো অলপ বেছি লাগে মচমচীয়া হ'বৰ কাৰণে। এতিয়া মই প্লেট এখনেৰে 2 ঘণ্টা ঢাকি থ'ম। 1 ঘণ্টাও থাকিব পাৰে, 2 ঘণ্টা থাকিলেও হ'ব। কচুৰিৰ ভিতৰৰখিনি আমি এতিয়া বনাই ল'ম। নিমখ দিছোঁ পিঁয়াজত। মছলাখিনি দি লৈছোঁ। বেলেগ মছলা নাই। মিট মছলা অকণমান ৰেড চিলি পাউডাৰ, হালধি অকণমান। ইয়াতে অকণমান বেচন দি লৈছোঁ। বেচনটো দিলে মানে পিঁয়াজখিনি হেৰি নহয়, খৰখৰীয়া নহয়, অলপ ভিজা ভিজা টাইপৰ হৈ থাকে, সেইকাৰণে বেচনখিনি দি ল'লে ভাল। এতিয়া মই পিঁয়াজখিনি হৈ গ'ল। এতিয়া অকণমান মই দি লৈছোঁ, পাঁচফোৰণ দি লৈছোঁ আকৌ গোন্ধটোৰ কাৰণে। 2 ঘণ্টা হৈ গ'ল। এতিয়া মই অকণমান খচি ল'ম। মই ভালদৰে বাতিটো বনাই ল'ম। বাতিটো অকণমান ডাঠ কৰি বনাব, যাতে পিঁয়াজখিনি দিলে ওলাই নাযায়। মই ইয়াতে পিঁয়াজখিনি এতিয়া দি দিম। পিঁয়াজখিনি দি ভালদৰে চাব, তলফালে পিঁয়াজখিনি ওলাই নাযায়। অকণমান চামুচখনেৰে হেঁচি দিব। বাতিটো অকণমান ডাঠকৈ বনাওক। এতিয়া ভালদৰে মুখখন মাৰি দিব লাগিব। পকাই দিব। মই পানী ব্যৱহাৰ কৰা নাই, আপোনালোকে পানী ব্যৱহাৰ কৰিলেও কৰিব পাৰিব। এনেকৈ মেৰিয়াই দিওঁতে ভালদৰে মেৰিয়াই দিব, নহ'লে ওলাই যাব পাৰে। অকণ হেঁচি দিব। এতিয়া এইটো মোৰ হৈ গ'ল। এনেদৰে মই গোটেইখিনি বনাই ল'ম। এয়া মই এতিয়া গোটেইখিনি বনাই ল'লোঁ। এতিয়া মই কেৰাহীখন পাতি তেলখিনি দি লৈছোঁ। গৰম নহওঁতে মই কচৰিকেইটা দি লৈছোঁ, কাৰণ বেছি গৰম হ'লে কচৰিকেইটা বেয়া হৈ যায় আৰু গুটি গুটি উঠি যায়, ভিতৰৰ ফালে নিসিজে। সেইটো কাৰণে গেছটো চিমত ৰাখিব। ভালদৰে লৰাই থাকিব। এনেদৰে ভালদৰে লৰাই থাকিব। চাওকচোন, ৰঙচুৱা হৈ আহিছে। এতিয়া নমাই ল'ম গোটেইকেইটা। এনেদৰে ঘৰতো বনাবচোন। আলহী দুলহী আহিলেও বনাই দিব পাৰিব। এয়া চাওকচোন, ভিতৰৰ ফালে ধুনীয়াকৈ সিজিছে। ভিডিঅ'টো যদি ভাল লাগিছে, লাইক আৰু শ্বেয়াৰ কৰিব।